Hello friends, welcome to my channel Sangeeta Sharma. Aji moi apunalokok pelonia hamogrire kenedore ghorot hojabo para dhuniya bostu banabo pari tare eta video agborhaisu. Enedore moi pelonia kagos kati loisu eya brush aru rongor hohayot ami dhuniya ta hoja bostu banam. Ahok sai thakok video tu aru kene lage like comment koribole na pahoribo. Eya moi enedore kati loisu dath kagos apunaloke kati lobo. যিকোনো ইচ্ছাত যিকোনো মানে সাইজত আপোনালোকে কাটি লব পাৰে এনেদৰে হৰু হৰু টুকুৰা কৰি কাটি প্ৰথমতে গোটেইখিনি বস্তু ৰেডি কৰি লব তেতিয়া কি হয় আপোনাৰ সুবিধা হয় মানে বস্তুবোৰ সজাবলে এফালৰ পৰা ইয়া আঠা লৈছো যিকোনো আঠা আপোনালোকে ইউজ কৰিব পাৰে মই ফেভিকল লৈছো যেটো ফেভিকল হুফন কালে লাগি ধৰে প্লাষ্টিকৰ এটা কন্টেইনাৰ সেগে প্লাষ্টিকৰ কন্টেইনাৰটো দেখি গম পাইছে এটা আমি সুইগিত পাও সুইগি বা জমেটো যত অৰ্ডাৰ কৰি কিবা খানা অৰ্ডাৰ কৰিলে এনেকুৱা টেমা বৰ সাধাৰণতে পোৱা যায় আৰু হেবৰ পেলাই দিয়াতকে আমি ধুনিয়াকে আকো তাক কিবা সজাই পৰাই ধুনিয়া বস্তু বনাব পাৰো এয়া মই হৰু হৰু টুকুৰাবোৰ আপোনালোকে আপোনালোকৰ ইচ্ছা মতে কাটি লব এনেদৰে লগাই গৈছো আঠা লগাই গৈছো আৰু সাবধানতে আঠাবোৰ এৰি নাযায় প্ৰথমতে আঠাবোৰ ধুনিয়াকে লগাই লব যাতে পিছলে এবোৰ এৰি নাযায় কাৰণ কি এয়াৰ হাই যোৱাৰ পিছত আকৌ লগালে যদি আমি ইয়াত কালাৰ কৰোঁ বা কিবা বেলেগ বস্তু সজাওঁ তেতিয়া বেয়া দেখা হ'ব পাৰে এয়া এফালৰ পৰা লগাই গৈছো আৰু এটা কথা মন কৰিব লগাই যাওঁতে যাতে একাধিক্ৰমে হয় বস্তুবোৰ এয়া মই লগাই গৈছোঁ যাতে মাজত বেছি গেপ নাথাকে গেপ থাকিলে কি হয় ব্লেক কালাৰখিনি বেছিকৈ দেখা হ'ব এইটোত আৰু বেয়া দেখা হ'ব তাৰপিছত আৰু আঠাবোৰ খুব ধুনীয়াকৈ পেষ্ট কৰি দিব প্ৰথমতে আপোনালোকে আঠাৰ মই এটা এটাকৈ লগাইছোঁ আৰু আপোনালোকে হয়তো গোটেইখিনিতে আঠা লগাই এফাল কৰি থৈ তাৰপিছত এটা এটাকৈ পেষ্ট কৰিব পাৰে নহ'লে এটা এটাকৈ লগাই গ'লে কি হয় প্ৰথমতে মই ট্ৰাই কৰি চাইছিলোঁ এটা এটাকৈ লগাই গ'লে সময়বোৰ বহুত নষ্ট হয় সেইকাৰণে মই গোটেইখিনিতে এফালৰ পৰা আঠা লগাই লৈছোঁ তাৰপিছত এনেদৰে পেষ্ট কৰি গৈছোঁ এফালৰ পৰা এয়া চাওক য'ত নিমিলে আকৌ বেলেগ সোমাই দিছোঁ কটা অংশ সৰুকৈ আকৌ যদি সৰু কটা অংশ নাথাকে আকৌ কাটি লৈছোঁ ধুনীয়াকৈ মিলাকৈ এনেদৰে গোটেইটোতে চাৰিওফালে ধুনীয়াকৈ দি দিছোঁ কেনেকুৱা লাগিছে আপোনালোকে যদি মানে কি ঘৰত বনাইছে এনেকুৱা মোক কমেণ্ট কৰিবলৈ নাপাহৰিব জনাব আপোনালোকৰ ফটোবোৰ শ্বেয়াৰ কৰিব মোক উপদেশ দিব যাতে ইয়াতকৈ ভাল বস্তু বনাব পাৰোঁ মই আৰু কেনেকুৱা ধৰণৰ কি বনালে ভাল হয় আপোনালোকৰ মনত যদি কিবা আইডিয়া আহে মোলৈ পঠাব শ্বেয়াৰ কৰিব আপোনালোকৰ মনোভাৱ এনেদৰে মই গোটেই বক্সটো চাৰিওফালে ডাঠ কাগজৰ টুকুৰা বা কাৰ্টুনৰ সৰু সৰু টুকুৰাবোৰ আঠা লগাই দিছোঁ এতিয়া এইটো শুকোৱাৰ পিছত আমি কালাৰ কৰিম আপোনালোকৰ ইচ্ছামতে যিকোনো কালাৰ ল'ব পাৰে মই প্ৰথমতে ৰেড কালাৰ লৈছোঁ এফালৰ পৰা নকৰি মাজে মাজে এটা এটা টুকুৰাত কালাৰ কৰিছোঁ যাতে চবতে বেলেগ বেলেগ কালাৰ আহে তেতিয়া কি হয় কালাৰফুল হ'ব বেলেগ বেলেগ কালাৰ আহিব তেতিয়া ভাল লাগিব আপোনালোকে এটা ছাইডত এটা কালাৰ দি দীঘলীয়াকৈ আৰু এটা ছাইডত বেলেগ এটা কালাৰ তেনেকুৱাকৈও দিব পাৰে নহ'লে বেলেগ বেলেগ কালাৰো দিব পাৰে য়েল্ল' গ্ৰীণ মই প্ৰথমতে ৰেড ইউজ কৰিছোঁ এনেদৰে দেখিছে চাৰিওফালে বহুতখিনি এৰি এৰি তাৰ মাজে মাজে এটা এটা দি গৈছোঁ এতিয়া মই গ্ৰীণ কালাৰটো লৈছোঁ গ্ৰীণ কালাৰটো তেনেদৰে ৰেড কালাৰটো যেনেদৰে দিছোঁ এটা এটা এৰি বা তেনেকৈ গ্ৰীণ কালাৰটো তেনেকৈ মাজে মাজে এটা এটা দিছোঁ যাতে চাৰিওফালে ধুনীয়াকৈ দিব পৰা যায় আৰু এটা কথা মন কৰিব আঠাত যেতিয়া আঠা লগাব আঠাটো ভালদৰে শুকোৱাৰ পিছতহে কালাৰ কৰিব নহ'লে এয়া কাগজৰ টুকুৰা বা ডাঠ কাৰ্টুনৰ টুকুৰাবোৰ পুৰি যোৱাৰ সম্ভাৱনা থাকে আৰু আঠাটো বহলি যোৱাৰ মানে আঠাটো সেই এয়া কালাৰৰ লগত মিহলি হৈ যোৱাৰ চান্স থাকে এয়া মই এতিয়া হালধীয়া ৰংটো লৈছোঁ য়েল্ল' কালাৰ খুব এটা সুন্দৰ গ্লেছ উঠিছে ৰেড য়েল্ল' গ্ৰীণ এনেদৰে আপোনালোকে ডাঠ কালাৰবোৰ ল'ব ডাৰ্ক কালাৰ যিবোৰ হয় তেতিয়া খুব ধুনীয়াকৈ জিলিকি থাকে আপোনালোকে জানে হয়তো আমি ফেডেড কালাৰ ল'লে কি হয় এয়া ৰংবোৰ খুব ভাল নেদেখি সেয়েহে যিকোনো সজোৱা বস্তুৰ কালাৰবোৰ অলপ এট্ৰেক্টিভ লাগে সেয়েহে আমি ভাল কালাৰ ইউজ কৰিব লাগে আৰু লগতে খুব ভাল লগা ধুনীয়া ৰংবোৰ ইউজ কৰিব লাগে এয়া গ্ৰে কালাৰ লৈছোঁ চৰি ব্ৰাউন কালাৰ
ब्राउन कलर तो माजे माजे दी दिसो रोज जो आहे अपन लगे बेलेक बेलेक कलर यूज करो पिंक कलर यूज करबो पारे पर्पल कलर यूज करबो पारे लाइट ग्रीन यूज करबो पारे एते ग्रीन कलर तो लप बेसी डीप टाइप लागिसे एदुर कारणे मय लप हालोधिया मिक्स करिसु ताते ता ভাল লাগে চাও কেতিয়া বেছি ভাল লগা হৈছে নহয়নে বাৰু আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেন্ট কৰিবলৈ নাপাহৰিব ইয়া গোটেইখিনিতে গোটেই গ্ৰীণতে আকৌ অলপ অলপ য়েল্ল' মিক্স কৰি দিছোঁ ইয়া সম্পূৰ্ণ হৈ গ'ল এতিয়া শুকাবলৈ থৈছোঁ আৰু শুকোৱাৰ পিছত মই মানি প্লেণ্ট ৰুইছোঁ যিটো ভিতৰতো প্লাষ্টিক বটল হয় প্লাষ্টিকৰ হয় তাত আমি পানী দিও মানি প্লেণ্ট ৰাখিব পাৰোঁ আৰু মাটিৰেও ৰাখিব পাৰোঁ ভিডিঅ'টো কেনে লাগিছে জনাবলৈ নাপাহৰিব ধন্যবাদ।